নমস্কাৰ পুনৰবাৰ আজি আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ কেইবাদিনো হ'ল বাৰু আপোনালোকৰ লগত যোগাযোগটো আচলতে মাজে মাজেহে কৰিবলগীয়া হৈছে কাৰণ মানে এলাহ লগা হৈছে ভিডিঅ' চিডিঅ'বিলাক বনাই থাকিবলৈ কিবা এলাহেই লাগে বাৰু যাইকি নহওক আপোনালোক সকলো ভালে আছে চাগৈ আৰু ময়ো বৰ্তমান ভালে আছোঁ বাৰু দেহা চেহাবিলাকহে একেবাৰে এলেহুৱা নিচিনা হৈ পৰিছোঁ কিয় নাজানো বাৰু বতৰ চতৰবিলাকৰ কাৰণেও হ'ব পাৰে আৰু স্কুলৰ পৰা আহি দেখোন পিছবেলাটো একে ভাগৰত কিবা কিবি লাগি যায় সেইকাৰণে পাতল পাতলকৈ ভিডিঅ' বনাইছোঁ আৰু আপোনালোকৰ লগত যিহেতু কমেণ্টবিলাকৰ উত্তৰ আৰু সমালোচনাবিলাক আমি কৰিবই লাগিব আৰু মানে যিবিলাক আমাৰ যুক্তিসংগত উত্তৰ বা আমাৰ যিবিলাক সমস্যা সেইবিলাক আমি ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰি আছোঁ আৰু কৰি যাম সেইকাৰণে ভাবিলোঁ আজি আজি পুনৰ আহিলোঁ আৰু আপোনালোকৰ কমেণ্ট সকলোৰে কমেণ্ট পঢ়িলোঁ কিন্তু সকলোৰে কমেণ্টৰ মই ৰিপ্লাই সকলোকে লিখি দিব পৰা নাই তাৰ বাবে আপোনালোকে ক্ষমা কৰিব কাৰণ দুশ ডেৰশ কমেণ্টৰ যদি মই ৰিপ্লাই লিখি থাকোঁ তেতিয়াহ'লে বহুত সময়ৰ প্ৰয়োজন হয় আৰু আপোনালোকে সকলোৱে জানে আমাৰ সময় কিমান কম হাতত থাকে গতিকে যিক যেনেকৈ পাৰিছোঁ তেনেকৈ দিছোঁ তাৰ কাৰণে আপোনালোকে মোক বেয়া নাপাব কথা হ'ল আমি এতিয়া বৰ্তমান লাভা মোবাইল আৰু গামোচাক লৈ মই এটা ভিডিঅ' বনাইছিলোঁ আপোনালোকৰ সকলোৰে কমেণ্টৰ যি আগ্ৰহ আপোনালোকৰ যি সমস্যা সেইকাৰণে ভাবিলোঁ আজি আকৌ সেই কমেণ্টৰ ওপৰত মই আহিছোঁ কাৰণ সকলোৱে কৈছে গামোচাৰ সহায়িকাই পোৱা নাই আৰু লাভা মোবাইল বহুত মানে কোনো কোনো প্ৰকল্পত লাভা মোবাইল বিতৰণ কৰিলে কিন্তু আমি বৰ্তমানলৈকে পোৱা নাই কিন্তু পাইছে বুলি শুনি পেলাই মই ভিডিঅ'টো বনাইছিলোঁ আমি হাতলৈকে পোৱা নাই আমাৰ বান্ধৱী কেইগৰাকীমানে লিখিছে লাভা মোবাইলটো আচলতে ল'ব নালাগিছিলে হয় আপোনালোকে যিসকলে লাভা মোবাইলটো গ্ৰহণ কৰিলে সেইসকলক মই ক'ব বিচাৰিছোঁ যে যদি মোবাইলটোৱে একেবাৰে অনুপযোগী আপোনালোকে প্ৰথমতে গ্ৰহণ কৰিবই নালাগিছিলে কাৰণ যদি ক'ৰবাত ক'ৰবাত গ্ৰহণ কৰা হয় আৰু ক'ৰবাত ক'ৰবাত নকৰে তেতিয়াহ'লে সেইখিনিতে খেলি মেলি সৃষ্টি হ'ব সেইকাৰণে প্ৰথম অৱস্থাৰ পৰাই যদি লাভ লাভা মোবাইলটো যদি সকলোৱে একেবাৰে নিম্নমানৰ মোবাইল দিছিলে তেতিয়াই আমি গ্ৰহণ নকৰোঁ বুলি আচলতে আমি একতাৰে বান্ধ খাব লাগিছিলে কিন্তু এতিয়া মই দেখিছোঁ কমেণ্টৰ দ্বাৰা গম পাইছোঁ যে বহুতেই সেই মোবাইলটো গ্ৰহণ কৰিলে আৰু গ্ৰহণ কৰাৰ পিছত ঘূৰি থাকে বুলি কৈছে বা ব্যৱহাৰ উপযোগী নহয় বুলি কৈছে হয়ো লাভা মোবাইলটো মই নাম শুনিছিলোঁ আজি পোন্ধৰ বছৰমান আগতে যেতিয়া বুজি পোৱা হোৱা নাছিলোঁ মানে একেবাৰে প্ৰথম অৱস্থাত মোবাইল ওলাইছিলে এণ্ড্ৰইড মোবাইল ওলাইছিলে তেতিয়াই মই লাভা মোবাইলটোৰ নাম শুনিছিলোঁ আৰু তেতিয়াৰ পৰাই এতিয়ালৈকে মই লাভা মোবাইলৰ নামটো কাৰোমুখতেই শুনা নাই গতিকে ইমান নিম্নমানৰ মোবাইলটো আমাক যোগান ধৰিব নালাগিছিলে কাৰণ আগতে আমাক যিটো পেনাছনিক মোবাইল দিছিলে সেই মোবাইলটো চাওক মোবাইলৰ অৱস্থা চাওকচোন এইটো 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 মোৰ এইটো পেনাছনিক মোবাইল চব অৱস্থাটো চাওক এইটো পেনাছনিক মোবাইল এইটো পেনাছনিক লিখা আছে দেখিছেনে পেনাছনিক মোবাইলৰ অৱস্থা এইয়ে চাওক একেবাৰে অনুপযোগী মোবাইল দিছিলে আৰু এইটো নামো আমি আগতে শুনা নাছিলোঁ পেনাছনিক আমাক দিওঁতেনেহে মোবাইলটোৰ নাম শুনিছিলোঁ পেনাছনিক আৰু তেনেকুৱাত এতিয়া আকৌ লাভা মোবাইলটো তেনেদৰে মই ব্যৱহাৰ কৰা কাৰো মুখত শুনা নাই গতিকে এতিয়া ক'ৰবাত পেলাই থোৱা কোম্পানীৰ বিক্ৰী নোহোৱা মোবাইল আমাক দি পেলাই মুনাফা লাভ কৰিব ঠিকাদাৰে ঠিকাদাৰে ধনী হৈছে আৰু আমি কি হৈছোঁ আমি ভিখাৰী হৈছোঁ কাৰণ ভিখাৰীৰ কাৰণেই হৈছোঁ আমাৰ যিকেইটা আমি পইচা পাওঁ সেইকেইটা আমি নিজৰ প্ৰত্যেকৰে মানে নিজাববীয় এটা মোবাইল কিনিবলগীয়া হৈছে এই কামৰ কাৰণেই কাৰণ নিকিনাকৈ হোৱাকৈ চৰকাৰে আমাক যোগান দিব লাগিছিলে কিন্তু এতিয়া কি কৰিব আগত যিখন বস্তু লাগিলে ছাত্ৰ সন্থাই যেতিয়া আমাক মানে মিডিয়াৰ যোগেদি এই মোবাইলৰ হিচাপ বিচাৰিছিলে তেতিয়া আমি চাইছিলোঁ ফে ফেচবুক পেজত বা মেডিয়া সন্মুখত দেখি আমি চাইছিলোঁ কিন্তু তাৰ একো ব্যৱস্থা আমি লোৱা নেদেখিলোঁ বা সেই হিচাপ নিকাচ আজিলৈকে একো সিদ্ধান্ত হোৱাও নেদেখিলোঁ সেই পইচা ঠিকাদাৰৰ পকেটৰ পৰা কোনে কিমান কাৰ পকাটলৈ গ'ল সেইটো আচলতে আজিলৈকে আমি বাতৰি শিৰোনাম দখল দখল কৰা নেদেখিলোঁ কিন্তু বৰ্তমানো সেই লাভা মোবাইলৰ একেৰাডাই হ'বলৈ গৈ আছে কাৰণ সকলোৰে মুখ বন্ধ এতিয়াও লাভা মোবাইলটো আমাক দিব নালাগিছিলে লাভা মোবাইলটোৰ জৰিয়তে যেতিয়া আমি কাম কৰিব নোৱাৰিম আকৌ আগ আমাৰ আগৰডোখাই হ'ব যেনেকৈ পেনাচনী মোবাইলটো এতিয়া জাৰে হেতাৰে পৰি পৰি আছে ঠিক লাভা মোবাইলটো তেনেদৰে এবছৰ বা ছমাহমান ব্যৱহাৰ কৰাৰ পিছত যেন তেনে আৰু যদি নেটৱৰ্কটো মোবাইলটো যদি হেভি হয় মোবাইলটো যদি ৰেমটো বেছি থাকে তেতিয়াহ'লে নেটৱৰ্কটো সংৰক্ষণ কৰি বা ধৰি আনি পেলাই কামটো কৰাত সহজ হয় যদি মোবাইলটোৱে কমজুৰি হয় তেতিয়াহ'লে কেনেকৈ নেটৱৰ্কটো সি ধৰি পেলাই কামটো কৰাত সুবিধা কৰিব আৰু কিছুমান এনেকুৱা ভিতৰুৱা জেগা আছে সেইবিলাক জেগাত নেট নচলে আৰু যদি মোবাইলটো কমজুৰি হয় তেতিয়াহ'লেতো আৰু নেট নচলে গতিকে ৰাস্তা কিনাৰতে চব অংগনবাদী কেন্দ্ৰ ৰাস্তা কিনাই কিনাই নেটৱৰ্ক ওচৰত নাই নহয় চব ভিতৰুৱা জেগাত থকা অংগনবাদী কেন্দ্ৰবিলাকৰ অৱস্থাটো কি হ'ব গতিকে চৰকাৰে যে দুবাৰকৈ মোবাইলত যি পইচা খৰচ কৰিলে তাৰ আগত পেনাচনিক মোবাইলবোৰ দি যিমান দৰাত কোটি কোটি টকা খৰচ কৰিলে সেইবোৰ অবাবত খৰচ কৰা নাইনে এতিয়া সেই একেটা পৰিৱেশে হ'বলৈ গৈ আছে আকৌ এতিয়া লাভা মোবাইলটো দি পেলাই চৰকাৰে কোটি কোটি টকা খৰচ কৰিব তাৰে ফিফটি পাৰ্চেণ্ট ঠিকাদাৰ ধ্বনি হ'ব ডাইৰেক্ট কথা সেইটো বেয়া পায় ভাল পায় কথা নাই ডাইৰেক্ট কথা ঠিকাদাৰ ধনী হোৱাতকৈ আমাৰ অংগনবাদী কৰ্মী সহায়িকাখিনি ধনী হ'লে আপোনালোকে কি দুখ পায় নেকি বেয়া পায় সেইকাৰণে মই আৰু মানে আমাৰ এই দায়িত্বটো কোনেনো লৈ আছে তাকো নাজানো কাৰণ মই আমাৰ সমাজ কল্যাণ মন্ত্ৰীগৰাকীক আমাৰ বিষয়ে মাত মতা দেখাই নাই আৰু এনেকুৱা মোবাইল দিছে আপোনালোকে অকণমান মানে চাব লাগে ইমান বেয়া মোবাইল দিছে এতিয়া কৰ্মীসকলে সেয়া কৈছে নচলে বুলি গতিকে কাৰ প্ৰকাত কিমান সোমায় সেইটো আমি নাজানো গতিকে সকলোৱে এই ভাল কামত অকণমান চকু ফুৰাব লাগে আৰু আচলতে মাত মাতিব লাগে যে বাৰে বাৰে টকা খৰচ কৰি থকাতকৈ একেবাৰতে যদি এটা ভাল মোবাইল উপযোগী মোবাইল দিয়ে তেতিয়াহ'লে আমি সকলোৱে মাত মাতি নাথাকোঁ বা চিঞৰ বাখৰ কৰি নাথাকোঁ এতিয়া আমাৰ বান্ধৱীসকলে উপায় নাপায় মোবাইলটো গ্ৰহণ কৰিলে আৰু যেতিয়া পাঁচ শতাংশ মানুহে গ্ৰহণ কৰিব ফিফটি পাৰ্চেণ্টে গ্ৰহণ কৰিব আৰু ফিফটি পাৰ্চেণ্টে যদি গ্ৰহণ নকৰে সেইখিনি এটা খেলি মেলি লাগিব গতিকে কি যায় আপোনালোকে গ্ৰহণ কৰাখিনিও কৰক আমিও কৰিম কাম পাৰিলে কৰিম নোৱাৰিলে নাই চৰকাৰে হেঁচা দিব নোৱাৰিব নহয় তেতিয়া প্ৰত্যেকে নিজে মোবাইল কিনি লোৱাৰ কি অৰ্থ আছে দৰকাৰ নাই নিজৰ মোবাইল কিনি কাম কৰিবলৈ কাৰণ আমাক যি প্ৰেছাৰ দিছে চৰকাৰে সেইমতে আমাক বস্তু যোগাৰ দিব লাগে নিয়মৰ কথা কাৰণ আমি কাম কৰি দিম আমি কাম কৰি আছোঁ আজিলৈকে গতিকে আগন্তুক সময়ত আমাক যি মোবাইল দিছে কমজুৰি মোবাইল দিছে কম দিনত বেয়া হ'লেও আমাক ক'বলগীয়া নাই যদি ভাল বস্তু উপযোগী হোৱাকৈ কাম কৰিবলৈ সুবিধা কৰি দিয়ে আমি কৰিম আৰু উপযোগী নোহোৱাকৈ যদি মোবাইলটো দুমাহতে বেয়া হয় পেলাই থৈ দিম আৰু আমাক প্ৰেছাৰ দিব নোৱাৰিব আৰু নতুন নতুন এপছবিলাক সেইটো মোবাইলে এনেও গ্ৰহণ কৰিব নোৱাৰে গতিকে ভালেই হ'ব আৰামত মোবাইলটো যদি এনেকৈ ঘূৰি থাকে কাম কৰিব নোৱাৰিলে আমাক দুখ দিবও নোৱাৰে গতিকে ভালেই হৈছে দিয়ক যি হৈছে ৰেচিঅ' এখন অকণ মনৰ কি কয় আপুনি ধৰক কমেণ্টবোৰ কৰিবচোন যি কাম কৰিবলৈ যিটো সুবিধা দিয়ে সেই কামৰ সেই সুবিধাইহে সকলোৱে পাব গতিকে লাভ নাই এতিয়া মোৰ এইটো চাওক আছে গৰু হেবা কি আছে গৰু নেবাই ভাল হোৱাতকৈ নোহোৱাই ভাল এইটো পৰি আছে নিজনে এতিয়া মই আপোনালোকক যিটো ভিডিঅ' বনাইছোঁ সেইটো মিনিমাম বিছ হাজাৰ টকাৰ ভিতৰত হ'ব চাগে আৰু এইটো চাওক এইটো এনেকুৱা কিমান কাৰ ঘৰে ঘৰে পৰি আছে নিজে মোবাইলৰ অৱস্থা কি হ'ল চাওক না এইয়া দেখাই দিছোঁ সেয়াই গতিকে আগন্তুক সময়ত এনেকৈ কথাবিলাক ক'বলৈ আপোনালোকে সাহস দিব আপোনালোকে উৎসাহ যোগাব আৰু সঁচা কথাত মাত মাতিবলৈ আপোনালোকেও ভয় নকৰিব ময়ো ভয় নকৰোঁ সঁচা কথাতনো মাত মাতিলে মানে কৈ গ'লে কোনেনো কি কয় আমিও তাকে চাবলৈ মন যায় গতিকে আমি সঁচা কথা কৈ যাম কাৰো আমি বাধা মানিবলৈ নাই সঁচা কথা কোৱাত ভয় কৰিবলগীয়া কথা নাই কাৰণ আপোনালোকেও আগবাঢ়ি আহক সকলোৱে মাত মাতোঁ সকলোৱে আগবাঢ়ি যাওঁ আৰু সকলো ভালে থাকক সকলো সুখত থাকক আজিলৈ ইমানতে সামৰণি মাৰিছোঁ তেতিয়াহ'লে ধন্যবাদ